জগতৰ বিশেষকৈ অসমৰ এক আমূল পৰিৱৰ্তন অনাৰ স্বাৰ্থত আজি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আজি যি আনুষ্ঠানিকভাৱে নিযুত মইনা আঁচনিৰ শুভাৰম্ভ হৈছে চেক প্ৰদানৰ, তাৰ অংশ হিচাপে আজি আমি চৰাইদেউ জিলাৰ মহামৰা সমষ্টিত মৰাণ মহাবিদ্যালয়ৰ এই মণ্ডপত এই মণ্ডপ মানে অহা 7 আৰু 8 অহা কাইলৈ পৰহিলৈ দুদিনীয়াকৈ ইয়াতে হীৰক জয়ন্তী হ'ব। তাৰ পেণ্ডেলতে আজি প্ৰায় 1008গৰাকী ছাত্ৰী 12খন ছিনিয়ৰ ছেকেণ্ডেৰী হাই ছেকেণ্ডেৰী কলেজৰ ইয়াতে আমন্ত্ৰণ কৰি আনুষ্ঠানিকভাৱে আমি চেক বিতৰণ কৰা এই কাৰ্যসূচী আমি ডিজিটেলি মাননীয় মুখ্যমন্ত্ৰীৰ ভাষণ, শিক্ষামন্ত্ৰীৰ ভাষণ, চিফ ছেক্ৰেটাৰীৰ ভাষণ আমাৰ ছাত্ৰীসকলে শুনিলে, আৰু আমিও ইয়াত আনুষ্ঠানিকভাৱে আজি জিলা আয়ুক্ত আছে, ইয়াত আমাৰ গৃহ নিৰ্মাণৰ উপাধ্যক্ষ সুভাষ দত্ত, জিলা বিষয়াসকল আৰু যিকেইখন ছিনিয়ৰ ছেকেণ্ডেৰী বা হাই ছেকেণ্ডেৰী হওক বা কলেজৰ ইয়াই অনুদান পাইছে তেওঁলোকৰ ছাত্ৰীসকলক লৈ অহা প্ৰিন্সিপালসকলৰ উপস্থিতিত আমি এখন সভা কৰিলোঁ। সভাত আমি ছাত্ৰীসকলক ছাত্ৰী শিক্ষা বৃদ্ধি হ'ব লাগে আৰু তেওঁলোকে সমাজত স্থান পাব লাগে, নাৰী সবলীকৰণ আৰু তেওঁলোকৰ যি লক্ষ্য আছে বাল্য বিবাহ ৰোধ কৰি তেওঁলোকে যাতে আমাৰ মহিলা শিক্ষাৰ প্ৰসাৰ ঘটে, বিস্তাৰ হয়, এনেকুৱা বহু কথা লুকাই আছে এই আঁচনিখনৰ লগত। আমি বহু পিতৃ মাতৃয়ে নিজৰ আৰ্থিক দৈন্যতাৰ কাৰণে নিজৰ ল'ৰাটো ছোৱালীজনী থাকিলে ছোৱালীজনী পঢ়িব নালাগে বুলি কয়, ল'ৰাটোৱে পঢ়ক। এতিয়া সেই সমস্যাটো ছাত্ৰীসকলৰ দায়িত্ব অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী আমাৰ ডক্টৰ হিমন্ত বিশ্ব ডাঙৰীয়াই লৈছে। গতিকেলৈ এতিয়া আমাৰ কোনো ধৰণৰ আৰ্থিক যাতে দৈন্যতা ভুগিবলগীয়া নহয় ছাত্ৰীসকলে, তেওঁলোকে হাই ছেকেণ্ডেৰীত যদি এডমিশ্যন লৈছে তেওঁলোকে মাষ্টাৰ ডিগ্ৰীলৈকে এই অনুদান নিৰিখ অনুসৰি পাই থাকিব, কিন্তু ছেকেণ্ডেৰীসকলৰ কাৰণে এইবাৰ হাই ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ পাছ কৰি ডিগ্ৰীত এডমিশ্যন লোৱাৰ পৰা তেওঁ এইখন পাব, কাৰণ এক নিযুত 10 লাখৰ এখন আমাৰ আঁচনি প্ৰস্তাৱ হৈছে। আজি আমি 1,59,000 আমি এনেকৈ চিৰিমনিয়েল ডিষ্ট্ৰিবিউট হৈছে হাই ছেকেণ্ডেৰী আৰু ডিগ্ৰী লেভেলৰ ফাৰ্ষ্ট ইয়াৰ। গতিকেলৈ এতিয়া 10 লাখলৈকে এইখন আঁচনি কাৰ্যকৰী হৈ থাকিব, বছৰি বছৰি বাঢ়ি গৈ থাকিব, প্ৰয়োজন হ'লে আকৌ চৰকাৰে কেবিনেটৰ অনুমোদন ল'ব। মই ভাবোঁ যে এই আঁচনিখনে আমাৰ শিক্ষা জগতৰ আমূল পৰিৱৰ্তন আহিব, বিশেষকৈ শিক্ষা গ্ৰহণত আমাৰ যি দুখীয়া দৰিদ্ৰ পৰিয়ালৰ এইখিনিত যথেষ্ট সকাহ পাব, আৰু নাৰী শিক্ষাৰ ক্ষেত্ৰত বাল্য বিবাহ হওক, অসামাজিক কাম কাজ বা কলেজত যাতে ডিছকলেজিয়েট নহয়, কাৰণ ডিছকলেজিয়েট হ'লে বা কেৰেক্টাৰ যদি গণ্ডগোল হয়, কিবা প্ৰিন্সিপালে যদি কিবা ওপৰলৈ আপত্তি কৰে সেই স্কিম বন্ধ হৈ যাব, সেইখিনি ক্ষেত্ৰতো তেওঁলোকে সাৱধান হ'ব। গতিকে আমাৰ সমাজখন শৃংখলাবদ্ধভাৱে চলিব, কলেজবিলাকতো বিভিন্ন ধৰণৰ অপ্ৰীতিকৰ বা বিভিন্ন ধৰণৰ অসামাজিক কাম ৰোধ হ'ব। গতিকে এনেকুৱা ধৰণে শিক্ষা ব্যৱস্থাটো এটা আমূল পৰিৱৰ্তন ঘটাৰ ক্ষেত্ৰত এইখন আঁচনিয়ে এক সুদূৰ প্ৰসাৰী ভূমিকা পালন কৰিব বুলি মই ভাবিছোঁ, আৰু আজি ইয়াত থকা সকলোৱে উৎফুল্লিত হৈছে, ছাত্ৰীসকল আনন্দ, তেওঁলোকৰ মনত ফূৰ্তি দেখিছোঁ, কাৰণ এই আঁচনিখনে এক সুদূৰ প্ৰসাৰী ভূমিকা কৰি তেওঁলোকৰ জীৱনটো পৰিৱৰ্তন অনাত সহায় কৰিব। আঁচনিখনৰ যোগেদি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া যি সপোন যে 10 লাখ আমাৰ যি ছাত্ৰী তেখেতসকল অন্ততঃ স্নাতক পৰ্যায়লৈকে যাতে তেখেতসকলে শিক্ষা সম্পূৰ্ণ কৰিব পাৰে, আজি মই ভাবোঁ যে প্ৰত্যেক বছৰে যদি আমাৰ 10 লাখ ছাত্ৰী আমাৰ ৰাজ্যখনৰ পৰা যদি স্নাতক ডিগ্ৰী লাভ কৰে অন্তত তাতকৈতো ওপৰলৈ যাবই, তেতিয়াহ'লে খুব কম সময়ৰ ভিতৰত অসম ভাৰতবৰ্ষৰ ভিতৰত আটাইতকৈ বেছি শিক্ষিত মহিলা থকা ৰাজ্যলৈ পৰিণত হ'ব, আৰু এইটো ওমেন এম্পাৱাৰমেণ্টৰ ক্ষেত্ৰতো এটা মাইলৰ খুঁটি হিচাপে আজিৰ দিনটো চিহ্নিত হৈ যাব। আৰু এটা প্ৰশ্ন কৰিব বিচাৰোঁ যে বিভিন্ন বাবতীত এতিয়া চলি আছে যে ৰাজপুতন বুলি প্ৰশ্ন উত্থাপন হৈছে বা বাকী আঁচনিসমূহৰ পৰা যি ফাণ্ড সেইবোৰ ঘূৰাই দিয়া হৈছে, জেগেসমূহ আঁচনি বন্ধ কৰি দিয়া হৈছে, এই ক্ষেত্ৰত আপোনাক কি মন্তব্য? আপুনি খুব ভাল প্ৰশ্ন এটা সুধিলে। এটা কথা চাওক যে আজি আমাৰ অসম এই ৰাজ্যখন অৰ্থনৈতিকভাৱে এখন শক্তিশালী ৰাজ্য, কাৰণ 2015 চনত যেতিয়া তৰুণ গগৈ ডাঙৰীয়া মুখ্যমন্ত্ৰী আছিল তেতিয়া অসমৰ GDP আছিলে মাত্ৰ 1.5 লাখ কোটি, আৰু আজি আমাৰ ৰাজ্যখনৰ GDP হৈছে প্ৰায় 6 লাখ কোটি। 2024-25 বিত্তীয় বৰ্ষ যেতিয়া শেষ হ'ব 31 মাৰ্চত, তেতিয়ালৈকে আমাৰ ৰাজ্যখনৰ GDP 6 লাখ কোটি টকা স্পৰ্শ কৰিব। আৰু আজি যিটো কথা বিৰোধী দলবিলাকে অপপ্ৰচাৰ চলাই আছে, চাওক আমাৰ ৰাজ্যখন চলাবৰ কাৰণে প্ৰত্যেক মাহত দৰমহা দিবৰ কাৰণে আমাৰ চৰকাৰক পইচা দৰকাৰ হয় 4,500 কোটি, এষ্টাব্লিছমেণ্ট এক্সপেণ্ডিচাৰ যদি আমি 500 কোটি ধৰি লওঁ তেতিয়াহ'লে আমাক 5,000 কোটি টকা লাগে ৰাজ্যখন চলিবৰ কাৰণে, অৰ্থাৎ আমাৰ ৰাজ্যখন চলিবলৈ লাগে 5×60,000 কোটি টকা।
আজি আমার রাজ্য সরকার বাজেট হল 135,000 কোটি টাকা আর আমার ওন সোর্স রেভিনিউ লাস্ট ইয়ার আমার রাজ্য সরকারের বিভিন্ন সোর্সের যে রাজস্ব সংগ্রহ হয়েছে ইয়ার পরিমাণ হয়েছে প্রায় 37,000 কোটি টাকা জি এস টিরপর আমি যে আমি পাও এইটে আমার ধুনকে রাজ্য চলি যায়। এটা কথাটা হয়েছে যে ঋণ গ্রহণের যে কথা আছে কেন্দ্রীয় সরকারে আমাক যা 2014 চনের বর্তমানলেক প্রায় 6,00,000 কোটি টাকার বিভিন্ন আসনি বা বিভিন্ন প্রকল্পের বাবদ আমার মুক্তি করে দিয়েছে। আর আমার রাজ্য সরকারে যেহেতু নাকি আমি একটা স্পেশাল ক্যাটেগরিত পড়ো গতি প্রতি কেন্দ্রীয় আসনিত আমি 10% আমি দিবল হয় 90% কেন্দ্রীয় সরকারে দিয়ে 10% রাজ্য সরকারে দিয়ে গতি কেন্দ্রীয় সরকারের যদি আমি 6,00,000 কোটি টাকার যদি আমি 10% কিমান হয় গতি আমি রাজ্য সরকারে অল্প ঋণ লবলগা হয়েছে যাতে আমি কেন্দ্রীয় সরকারি কেন্দ্রীয় সরকার আসনিখিনি স্টেট শেয়ারটা দিয়ে যাতে আমি কেন্দ্রীয় সরকার আসনিখিনি আমি সুফল লাভ করব পড়ো যার কারণে আজ 18,00,000 আজি আমার প্রধানমন্ত্রী আবাস যোজনা ঘর আমি নির্মাণ হল। আর জলজীবন আসনির কথা যে কে জলজীবন মিশন আসলে একটা টাইম বাউন্ড একটা প্রজেক্ট আর বিশেষক মাননীয় প্রধানমন্ত্রী ডাঙরিয়ায় খুব একটা শৃঙ্খলিত ব্যবস্থার মাজেদি জলজীবন আসনি মিশন আসনি সম্পূর্ণ করার কারণে একটা নির্দেশনা আছে গতি সরকার অল্প স্ট্রিক্ট হয়েছে আর মানে ভাবো যে সরকার স্ট্রিক্ট হওয়ার কারণে এটা জলজীবন মিশনের আসনিবিল আমার খুব কম মাজিতা সম্পন্ন হবে। নমস্কার, মই উৎপল দাস আর আপনার চাই আছে এনি ভারত। আর আপনার জানাবল পাই মানে বহু সুখী হয়েছো যে আমার সকলের মরমর শ্রদ্ধা জুবিন গার্গর গীত সমূহের ভিত্তিত একটা খুব সুন্দর রিয়ালিটি শো এনি ভারতে আয়োজন করেছে জুবিনের গানে কি আনে। এই প্রথম সিজনট অডিশনস আরম্ভ হব অগস্টরপরা বিভিন্ন জেলাত গতি মানে সমূহ কলাকুশলি বিশেষ যখন প্রতিভাশীল গায়ক গায়িকা আছে আমার সমাজত মানে একটা আহ্বান জানাইছো প্রস্তুত হোক এই রিয়ালিটি শোর বাবে। আর তারিখটা হয়েছে 15 আগস্ট 2024 সন এনি ভারতের অডিশন জুবিনের গানে কি আনে।